सापरत चलिसे उच्छेद अभियान। सापर चाह बगिचार मालिके दखल करा माटि उच्छेद। चाह गछ रुई दखल करिसिल सरकारी भूमि। जेसीबीरे चाह गछ उभाली करिले बेदखल मुक्त। सापर चाह बगिचार मालिके अवैधभावे बहु दिनरे पोरा दखल करि आसिल एइ सरकारी माटि। मुठ 13 बिघा एक कठा पाँच लेसा माटि बेदखल करि आसिल। धुबुरी जिलार सापर चक्रर अंतर्गत सापर चाह बगिचा अंचलत बगिचार मालिके बहु बिघा सरकारी भूमि बेदखल करि चलाइ गैछे रमरमिया बेहा। अवशेषत सापर चक्र विषया शान्तनु गगैये बेदखल मुक्त करिले उक्त सरकारी भूमि। আমার 47 আৰু 48 নং ডাগত সাপৰ চাহ বাগিচাৰ দ্বাৰা যিখিনি বেদখল হৈ আছিল এই বেদখলৰ আংশিকভাৱে আমি উচ্ছেদ কৰিছোঁ আৰু ভৱিষ্যতেও যদি আৰু যিখিনি বেদখল আছে সম্পূৰ্ণৰূপে আমি মুকলি কৰিম। আমাৰ এতিয়া ইয়াত 47 নং ডাগত 7 বিঘা 1 লেচা আছে, চৰি 11 লেচা আছে আৰু আমাৰ 48 নং ডাগত 6 বিঘা 14 লেচা আছে। মুঠ আমাৰ 13 বিঘা 1 কঠা 5 লেচা মাটি দখল মানে সাপৰ চাহ বাগিচাৰ দ্বাৰা বেদখল হৈ আছে। তেনেকুৱা কোনো হেৰি নাই, আমি যিমানখিনি পাৰোঁ আজি মুকলাই আজিয়ে মুকলি কৰিবলৈ আমি চেষ্টা কৰিম। যদি যদি নহয়গৈ আমি ভৱিষ্যতেও আমি কৰিবলৈ কৰিম। ধন্যবাদ। সাপৰৰ পৰা সুৰজ জামানৰ ৰিপৰ্ট। DB News.